ছাত্র ছাত্রীসকল আজি তোমালোক মানে মই এই তোমালোক দশম শ্রেণীর কানাড়া ছাত্রীর কবিতাটোৰ প্রশ্ন উত্তরসমূহৰ বিষয়ে আলোচনা করি প্রথমতে আমি মানে অতি চমু প্রশ্ন উত্তরসমূহ এইসমূহৰ বিষয়ে অল্প আলোচনা করো তোমালোকৰ প্রথম প্রশ্নটো আছে যে কৃষ্ণক টোপনিৰ পৰা জগাবলৈ কোনে আহি যশোদাক কৈছিলে এতিয়া তেনেহ'লে তোমালোকে মাতৃ মানে মাতৃ যশোদাৰ আচলতে কোন আহিছিলে গোপ শিশুসকল আহিছিলে গতিকে তোমালোকে তোমালোকৰ উত্তৰটো লিখিব লাগিব যে কৃষ্ণক টোপনিৰ পৰা জগাবলৈ গোপ শিশুসকল মানে আহিছিলে বা গোপ শিশুসকলে আহি যশোদাক কৈছিল এনেকৈ লিখিবা তাৰপিছত দুই নম্বৰ যিটো প্ৰশ্ন আছে সেইটো আছে তোমালোকৰ কি কৃষ্ণই কিমান দিন টোপনিৰ পৰা নুঠাকৈ আৰু নোখোৱাকৈ থাকিব বুলি মাকক জনাইছিলে এই প্ৰশ্নবিলাকৰ উত্তৰ মই তোমালোকক নক'লোঁ তোমালোকে লিখিব পাৰিব লাগে আৰু সেইবাবে মই তোমালোকক বাৰে বাৰে কৈছোঁ যে তোমালোকে কবিতাটোৰ ওপৰত মই প্ৰস্তুত কৰা ভিডিঅ'বোৰ ভালদৰে মন দি শুনিবা তেতিয়াহে তোমালোকে কি কৰিব পাৰিবা নিজে কৰিব পাৰিবা এতিয়া কৃষ্ণই মাকক 4-5 দিনমান টোপনিৰ পৰা নুঠাকৈ আৰু নোখোৱাকৈ থাকিব বুলি জনাইছিলে তাৰপিছত গ নম্বৰ প্ৰশ্নটো চোৱা দেৱতাসকলক অমৃত খুৱাবলৈ কৃষ্ণই কি ৰূপ ধাৰণ কৰিছিলে এতিয়া উত্তৰটো কি হ'ব যে দেৱতাসকলক অমৃত খুৱাবলৈ কৃষ্ণই এগৰাকী পৰমা সুন্দৰী বা অতীৱ সুন্দৰী নাৰী যাৰ নাম আছিল মোহিনী এই মোহিনীৰ ৰূপ ধাৰণ কৰিছিলে এতিয়া তাৰপিছতে চোৱা ঘ নম্বৰটো কপিল মুনিৰ মাতৃ কোন আছিলে তোমালোকে এটা কথা মনত ৰাখিবা তোমালোকে মানে পুনচাতে দেৱাহুতি বুলি নক'বা কাৰণ কেলে মাকৰ নাম কি আছিল বুলি ক'লে তোমালোকে দেৱাহুতি বুলি লিখিব পাৰিবা কিন্তু কোন আছিল কোন বুলি ক'লে দেৱাহুতি বুলি ক'লে বুজি নাপাব তেওঁৰ পৰিচয়টো দিব লাগিব গতিকে তেখেত কাৰ জীয়েক আছিলে দেৱাহুতি বুলি ক'লে চিনি নাপাব পাৰে কিন্তু স্বয়ম্ভুক মুনিৰ কন্যা দেৱাহুতি বুলি ক'লে তেওঁৰ পৰিচয়টো সম্পূৰ্ণ হ'ব সেইকাৰণে লিখিবা কি কপিল মুনিৰ মাতৃ আছিলে স্বয়ম্ভুক মুনিৰ কন্যা দেৱাহুতি তাৰপিছত উঙ্গ নম্বৰ প্ৰশ্নটো চোৱা কি ৰূপ ধাৰণ কৰি কৃষ্ণই বলিক চলনা কৰিছিলে এতিয়া তোমালোকৰ উত্তৰটো হ'ব যে ভগৱান বিষ্ণু বা শ্ৰীহৰিৰ পঞ্চম অৱতাৰ বামনৰ ৰূপ ধৰি কৃষ্ণই বলিক চলনা কৰিছিলে বা তোমালোকে এনেকৈ লিখিব পাৰা যে মানে শ্ৰী ভগৱান শ্ৰীহৰিৰ পঞ্চম অৱতাৰ বামনৰ ৰূপ ধাৰণ কৰি শ্ৰীকৃষ্ণই বলিক চলনা কৰিছিলে এতিয়া তোমালোকে দুই নম্বৰ প্ৰশ্নটো চোৱা তথাপি তোহাক দেখোঁতে দৰত উৰি যায় মোৰ জীউ এইষাৰ কাৰোক্তি কাক দেখি কিয় তেওঁৰ ভয়তে জীউ উৰি যায় বুলি কৈছে বুজাই লিখা এতিয়া মানে কি তথাপি তোহাক দেখোঁতে দৰত তথাপি তোমাক দেখাৰ লগে লগে কি হৈছে বুলি কৈছে ভয়তে উৰি যায় মোৰ জীউ মোৰ ভয় লাগি যায় বুলি কৈছে তাৰমানে এইষাৰ কোনে কৈছে এই কথাষাৰ শিশু কৃষ্ণৰ তোমালোকে কৃষ্ণ শিশু কৃষ্ণ বুলিয়ে লিখিবা তাৰপিছতে কাক দেখি তেওঁ কাক দেখাৰ লগে লগে ভয়ত জীউ উৰি যায় বুলি কৈছে সেই কথাটো লিখিব লাগিব যে মাতৃ যশোদাক দেখি শিশু কৃষ্ণৰ ভয়তে জীউ উৰি যায় বুলি কৈছে তোমালোকক ইয়াত 3টা প্ৰশ্ন সোধা হৈছে গতিকে প্ৰতিটো প্ৰশ্ন প্ৰথম প্ৰশ্নটো উত্তৰ দিলা তাৰপাছত দ্বিতীয় প্ৰশ্নটোৰ উত্তৰ এই অকণমান তোমালোকে আঁতৰৰ পৰা পেৰেগ্ৰাফ বদলি কৰি লিখিব লাগিব তাৰপাছত এতিয়া আহিব যে তেওঁৰ মানে শিশু কৃষ্ণৰ উক্তি তাৰপাছত হ'ল যে তেওঁ মাতৃ যশোদাক দেখি তেওঁৰ জীউ উৰি যায় তাৰপাছত তোমালোকৰ তৃতীয় কথাখিনি লিখিব লাগিব যে তেওঁ মাতৃ যশোদাক দেখি কিয় তেওঁৰ ভয় লাগে এতিয়া তোমালোকে এই কথাটো মানে এইখিনি চোৱা এতিয়া ভগৱন্তৰ অৰ্থাৎ শ্ৰীহৰিৰ অষ্টম অৱতাৰ শ্ৰীকৃষ্ণই কি কৰিছিলে জগতবাসীৰ কল্যাণৰ বাবে দুষ্টক দমন কৰি সন্তক পালন কৰিবৰ বাবে শ্ৰীকৃষ্ণৰ মানৱ ৰূপ ধাৰণ কৰি নন্দ যশোদাৰ ঘৰত সকলো মানৱীয় লীলা সম্পন্ন কৰিছিল তাৰমানে কি ভগৱান শ্ৰীহৰি তেখেতৰ অষ্টম অৱতাৰ মই তোমালোকক মানে এবাৰ আৰু অকণমান কৈ দিছোঁ যে ভগৱান শ্ৰীহৰিয়ে কি কৰিছে কেইবাবাৰো তেওঁ মানে জগতবাসীৰ মানুহৰ কল্যাণৰ কাৰণে পৃথিৱীত সময়ে সময়ে কি হৈছিলে অসুৰসকলৰ বা মানে বেয়া যিবিলাক মানুহ তেওঁলোকৰ যেতিয়া মানে অত্যাচাৰ বাঢ়ি গৈছিলে তেতিয়া ভাল মানুহখিনি যিখিনি তেওঁলোকৰ কল্যাণৰ কাৰণে কি কৰিছিলে ভগৱান মানে শ্ৰীহৰিয়ে সময়ে সময়ে অৱতাৰ লৈছিলে এতিয়া তোমালোকে কবিতা হেৰি এটাত পাইছাই নহয় প্ৰাৰ্থনা এটাত তোমালোকে প্ৰায়ে যদি মন দিয়া শুনিব বা মৎস্য কুৰ্ম নৰসিংহ বামন পৰশুৰাম হৰি ৰাম বৰা তাৰমানে কি মানে এবাৰ তেওঁ মাছ ৰূপে তাৰপিছত এবাৰ ৰূপে এবাৰ তেওঁ কাছ তাৰপিছত এবাৰ তেওঁ নৰসিংহ ৰূপত এবাৰ তেওঁ বামন ৰূপত এবাৰ তেওঁ ৰামচন্দ্ৰ হিচাপে মানে সময়ে সময়ে মানে ভগৱান শ্ৰীহৰিয়ে কি কৰিছিলে দুষ্ট যিসকল বেয়া লোক তেওঁলোকক দমন কৰি যিসকল সন্ত যিসকল ভাল ব্যক্তি সেই ভাল মানুহক ৰক্ষা কৰিবৰ বাবে তেওঁ বাৰে বাৰে কি কৰিছিলে অৱতাৰ লৈছিলে আৰু তাৰে এটা অৱতাৰ যিটো তেওঁ অষ্টম অৱতাৰ হৈছে সেইটো শ্ৰীকৃষ্ণ
গতিকে এই শ্রীকৃষ্ণ হৈছিলে মানুহৰ ৰূপ মানুহ মানুহ আছিলে আৰু এই মানে তেখেত ভগবান ভগৱান ভগৱানেই কি কৰিছিলে শ্রীকৃষ্ণ ৰূপে নন্দ যশোদাৰ ঘৰত জন্ম লৈছিলে আৰু মানুহ হিচাপে তেওঁ সকলো কাম কৰি দেখুৱাইছিলে ভগবান হিচাপে নহয় হেতুকে কৈছে যে তেখেতে কি কৰিছিলে নন্দ আৰু যশোদাৰ ঘৰত সকলো মানৱীয় লীলা সম্পন্ন কৰিছিল মানে মানুহ হিচাপে যিমান কৰিব লাগে অবতাৰটো তেওঁ শ্রীকৃষ্ণ লৈছিলে কিন্তু তেওঁ গোটেই কৰ্মখিনি তেওঁ মানুহ হিচাপে কৰি থৈ গৈছিলে মানুহক দেখুৱাই থৈ গৈছে যে এনেকুৱাকৈ কৰিব লাগে এইখিনি কাম কৰিব লাগে এইখিনি কাম কৰিব নালাগে এইখিনি তেওঁ লীলা কৰি দেখুৱাই থৈ গৈছিলে সেইটোকে কৈছে এতিয়া শ্ৰীকৃষ্ণ হৈছে কি অনন্ত বিশ্ব ব্ৰহ্মাণ্ডৰ অধীশ্বৰ এই গোটেই বিশ্ব ব্ৰহ্মাণ্ডৰ জীৱ জড় গ্ৰহ নক্ষত্ৰ তৰা মানে যত যিমান যি আছে মানে এই সকলোৰে অধীশ্বৰ যিজন মানে মালিক হৈছে তেওঁৱেই হৈছে কোন বুলি কৈছে ভগৱান শ্ৰীহৰি অৰ্থাৎ তেওঁৱে হৈছে তেওঁৱেই শ্ৰীকৃষ্ণৰ মানে অৱতাৰ লৈছিলে আৰু তেওঁৰ অবিহনে সকলো অসাৰ একো মানে নাই তেওঁৱে যি ইচ্ছা তেওঁ কৰিব পাৰে তেওঁ এই পৃথিৱীখন সৃজন কৰিছে তেওঁ এই পৃথিৱীখন পালন কৰিছে তেওঁৱে কি কৰিছে সংহাৰো কৰিছে আৰু কৰি আছে আৰু কৰিবই এতিয়া সেইটো কৈছে যে আনহাতে মাতৃ যশোদা হৈছে কি সামান্য গোৱালৰ জী তাৰমানে কি এই দুয়োটাৰে তুলনা এটা কৰি দিছে যে ভগৱান শ্ৰীকৃষ্ণ হৈছে এই বিশ্ব ব্ৰহ্মাণ্ডৰ অধীশ্বৰ আৰু তেওঁৰ ছবিখনহে এই গোটেই পৃথিৱীখনে অসাৰ কিন্তু তেওঁৰ মাতৃ যশোদা আছিলে কি এগৰাকী সামান্য গোৱালৰ জীয়াৰী কিন্তু ভগৱান শ্ৰীকৃষ্ণই কি কৰিছিলে তেওঁ মাতৃলৈ ভয় কৰিছিলে তেওঁ যি মন যায় তাকে কৰিব পাৰে তেওঁ নিমিষতে পৃথিৱীখন মানে শেষ কৰি দিব পাৰে নিমিষতে এখন সৃষ্টি কৰিব পাৰে তেওঁ মানে হাতৰ মানে টিপনিতে সকলো আছে সেইটোৱে কৈছে কিন্তু তেখেতে সেই ঐশ্বৰিক গুণসম্পন্ন মানে ঈশ্বৰৰ যিখিনি গুণ সেইখিনি দেখুৱাব বিচৰা নাছিলে তেখেতে দেখুৱাইছিলে কি মানৱীয় গুণসম্পন্ন এটা মানে ৰূপ এটা তেওঁ দেখুৱাইছিলে সেইকাৰণে আন আন সৰু সৰু ল'ৰা ছোৱালীবিলাকে যেনেকৈ আমিও বেয়া কাম কৰিলে মা দেউতাক যেনেকৈ ভয় কৰোঁ তেনেকৈ মানে আন আন শিশুসকলে মানৱ যিমানবিলাক মানুহৰ ল'ৰা ছোৱালী আছে তেওঁলোকে যেনেকৈ মাকক দেখিলে ভয় কৰে ঠিক সেইদৰে শিশু কৃষ্ণও কি কৰিছিলে মাতৃ যশোদাক দেখি ভয় খাইছিলে সেই কথাটোকে কবিয়ে মানে তোমালোকক বুজাব খুজিছে আৰু সেইটো তোমালোকে বুজি ল'বা সেইটোৱে কৈছে যে আনহাতে মাতৃ যশোদা আছিলে গোৱালৰ জী আৰু তেওঁ শ্ৰীকৃষ্ণ হৈছে মানে ভগৱানৰ অৱতাৰ গতিকে তেওঁ মাকক নামানিব পাৰিলেহেঁতেন মাকলৈ ভয় নোখোৱাকৈও তেওঁ দেখুৱাব পাৰিলেহেঁতেন কিন্তু তেওঁ সেইটো কৰা নাই তেওঁ কি কৰিছে আন আন মানৱ শিশুসকলে যেনেকৈ মাকক দেখিলে ভয় খায় মাকৰ প্ৰতি যি মানে ভয় ভাৱ এটা থাকে শিশু কৃষ্ণৰো সেই একেটা ভাৱেই মানে কবিয়ে ইয়াত দেখুৱাইছে তোমালোকৰ আগত এতিয়া কৈছে তেনেস্থলত আকৌ জগতৰ কাৰক ধাৰক পাৰলক সংহাৰক শিশুকৃষ্ণই মাক যশোদাক দেখিলে কি হয় চুলিয়াগে জি উৰি যায় তাৰমানে কি তেখেতে আছিলে অধীশ্বৰ কিন্তু তেখেতে আমাৰ জগতবাসীক কি দেখুৱাইছে যে তেখেতে বেয়া কাম কৰিছে যেতিয়া মানে তেওঁলোকে তেওঁ মানে শ্ৰী শিশুকৃষ্ণ সৰুতে বৰ দুষ্টামী ভৰা কামবোৰ কৰি ফুৰিছিলে গতিকে তেখেতে দুষ্টামী কৰাৰ পাছত মাক যশোদাক যে দেখি তেওঁ ভয় খাইছিলে মাক যশোদাই যিহেতু তেওঁক মানে দুষ্টামী কৰিলে শাস্তি দিছিলে গতিকে সেই শাস্তি পোৱাৰ ভয়ত মানে তেওঁ মাকক দেখাৰ লগে লগে কি হৈছিলে জি উৰি গৈছিলে ভয়ত মানে কঁপিছিলে সেইটো কৈছে অৰ্থাৎ শিশু কালচোৱাত শ্ৰীকৃষ্ণই অনেক দুষ্টামী কৰিছিলে আৰু মাতৃ যশোদাৰ লগতে গোপিনীসকলক তেওঁ কি কৰিছিলে অতিষ্ঠ কৰি তুলিছিলে যাৰ ফলত মাতৃ যশোদাৰ পৰা তেওঁ কি কৰিছিলে বিভিন্ন ধৰণৰ শাস্তিও পাবলগীয়া হৈছিলে অৰ্থাৎ আন আন মানৱ শিশুগণে দুষ্টামী কৰাৰ পাছত যেনেকৈ শাস্তি লাভ কৰাৰ ভয়ত মাকলৈ ভয় কৰে ভগৱান শ্ৰীহৰিয়েও কি কৰিছিলে শ্ৰীকৃষ্ণৰূপী মানৱ অৱতাৰত সাধাৰণ গোৱালৰ জীয়ৰী যশোদাৰ ভয়ত থৰহৰি কম্পমান হৈছিলে তাৰমানে ইয়াত ভগৱানে ভগৱানৰ ৰূপটো দেখুৱাব বিচৰা নাই ইয়াত আমাক মানে ঈশ্বৰে মানে ভগৱান শ্ৰীহৰিয়ে তেওঁ মানে কৃষ্ণৰূপী যি মানৱ অৱতাৰ তাত দেখুৱাইছে যে আমি দুষ্টামী কৰাৰ পাছত মাতৃৰ প্ৰতি আমাৰ ভয় ভাৱটো থাকিব লাগে আমি যে বেয়া কাম কৰিছোঁ সেই কথাটো আমি জানি পাব লাগে আমি গম পাব লাগে মাক সদায় মাকেই সেই কথাটো মানে ভগৱানে আমাক দেখুৱাই থৈ গৈছে তেওঁ ভগৱানৰ ঈশ্বৰৰ যি মানে ঐশ্বৰিক গুণসম্পন্ন যিবিলাক কাম সেইবিলাক দেখুৱা নাই মানুহ হিচাপে যিখিনি কাম কৰি যাব লাগে সেইখিনি তেওঁ আমাক দেখুৱাই থৈ গৈছে সেইটোৱে কৈছে যে তেওঁ জগতৰ অদৃশ্যৰ আছিলে কিন্তু তেখেতে কি কৰিছিলে গোৱালৰ জীয়ৰী যশোদাৰ মানে ভয়ত তেওঁ কি কৰি দেখুৱাইছে মানে ভয়ত কঁপি উঠাও আমাৰ আগত দেখুৱাইছে সেইটোৱে কৈছে যে এয়াও হৈছে কি ভগৱান শ্ৰীকৃষ্ণৰে লীলা এতিয়া ভগৱন্তৰ অৱতাৰ শ্ৰীকৃষ্ণই জগতবাসীক মানৱীয় গুণাৱলীৰে পৰিপূৰ্ণ মানৱ ৰূপ এটাহে জগতবাসীক দেখুৱাব
বিচাৰিছিলে ঐশ্বৰিক গুণসম্পন্ন ঈশ্বৰৰ ৰূপ হিচাপে নহয়, তাৰমানে মানুহৰ যিবিলাক গুণ থাকিব লাগে, মানুহ হিচাপে আমাৰ পৰিচয় দিবলৈ হ'লে আমাৰ যিবিলাক গুণাৱলী আমাৰ থাকিব লাগিব, মানুহৰ গুণ থাকিব লাগিব, তেনেকুৱা এটা ৰূপ এটাহে মানে কি কৰিছিলে মানে শ্ৰীকৃষ্ণই জগতবাসীক দেখুৱাই যাব বিচাৰিছিলে। মানে ঐশ্বৰিক গুণসম্পন্ন মানে ঈশ্বৰৰ যি শক্তি, এই মানে অক্ষয় শক্তি, মানে সেই শক্তি তেওঁ দেখুৱাই যাব বিচৰা নাছিলে, ঈশ্বৰৰ ৰূপ হিচাপে নহয়, মানৱীয় এটা ৰূপ, যি ৰূপে জগতবাসীক এটা মানে আৰ্হি দেখুৱাই যাব বিচাৰিছিলে। সেইবাবে কবি শ্ৰীধৰ কন্দলীদেৱে কি কৈছে, যোগ্য অৰ্থতে উপৰোক্ত কবিতা পাখিত কৈছে যে, তথাপি তোহাক দেখন্তে দৰত উৰি যায় মোৰ জীও, এয়াও তোমালোকৰ লিখাৰ এটা ধৰণ, তোমালোকে এনেকৈও মানে লিখিব পাৰা, এইটো ভুল নহয়, তোমালোকক মই লিখাৰ এইবোৰ মানে কিছুমান কিতিপ দেখুৱাই দিছোঁ যিবিলাক তোমালোকে মন কৰিবা, এনেদৰেও তোমালোকে তোমালোকৰ মনৰ ভাৱ মানে গোটেই কথাখিনি ব্যক্ত কৰি অৱশেষত মানে এনেকৈ মানে উক্তিটো দি দিব পাৰা। এতিয়া তোমালোকৰ চোৱা তিনি নম্বৰ প্ৰশ্নটো আছে কি, যে মোহিনী স্বৰূপে অমৃত পিয়ালো সাধিলো দেৱৰ কাম, কোনে মোহিনী ৰূপ ধাৰণ কৰিছিলে, কোনে মোহিনী ৰূপ ধাৰণ কৰিছিলে, তোমালোকে নিশ্চয় জানা শ্ৰীকৃষ্ণই। তাৰপিছতে তেওঁ কাক অমৃত খুৱাই দেৱতাৰ কাৰ্য সাধন কৰিছিলে, কাক খুৱাইছিলে, তেওঁ যে মোহিনী ৰূপ ধাৰণ কৰিছিলে, মোহিনী ৰূপ ধাৰণ কৰি তেওঁ মানে অমৃত কাক খুৱাইছিলে, আৰু তাৰপিছত এই গোটেই কথাখিনি কথা তোমালোকে কি ক'ব লাগিব, খৰচী মাৰি বুজাই দিব লাগিব। গতিকে তোমালোকে যেতিয়া প্ৰশ্ন মানে তোমালোকক দিয়াৰ পাছত তোমালোকে সদায় প্ৰশ্নটো দুবাৰ তিনিবাৰ পঢ়ি চাবা আৰু তাত কি বিচাৰিছে সেইটোহে লিখিবা। উত্তৰটো চোৱা, ভগৱান শ্ৰীকৃষ্ণই কি কৰিছিলে, মোহিনীৰ ৰূপ ধাৰণ কৰিছিলে। তাৰপিছত আকৌ এটা প্ৰশ্ন আছে, তেওঁ কাক অমৃত খুৱাই দেৱতাৰ কাৰ্য সাধন কৰিছিলে, কাক অমৃত খুৱাইছিলে, তেওঁ কাক খুৱাইছিলে, ভগৱান শ্ৰীকৃষ্ণই দেৱতাসকলক অমৃত খুৱাই দেৱতাৰ কাৰ্য সাধন কৰিছিলে, দেৱতাসকলক খুৱাইছিলে আৰু দেৱতাসকলক অমৃত খুৱাই দেৱতাসকলৰ কাম সমাধা কৰিছিলে। এতিয়া তোমালোকে এই কথাটো বুজাব লাগিব যে তেওঁ দেৱতাসকলক কি কাৰণে অমৃত খুৱাইছিলে আৰু কি কাম সাধন কৰিছিলে, এই বিষয়ে তোমালোকে এতিয়া খৰচি মাৰি বুজাই লিখিব লাগিব। আৰু এইখিনি কথা বোলে তোমালোকে এহাৰি দুহাৰিতে মানে গোটেইখিনি সোমোৱাই মানে একেবাৰে মানে পটককৈ লিখি পেলাব নোৱাৰা, এই বিষয়ে তোমালোকে কি কৰিব লাগিব, অকণমান বহলাই লিখিব লাগিব। আৰু সেইকাৰণে তোমালোকে লিখাৰ কামটো অভ্যাস কৰিবা আৰু নিজৰ মানে নিজে বনাই লিখিবলৈ মানে অলপ হ'লেও যত্ন কৰিবা, তোমালোকৰ হাতৰ মানে তীব্ৰতাটো আহিব লাগিব, তোমালোকে মানে খৰকৈ লিখিব পাৰিব লাগিব। এতিয়া চোৱা, আমাৰ প্ৰাচীন ভাৰতৰ যিবিলাক মানে ধৰ্মপুথি সেইবিলাকত উল্লেখ আছে যে আজিৰ পৰা বহু হাজাৰ বছৰ পূৰ্বে দেৱতা আৰু অসুৰসকলে মিলি কি কৰিছিলে, সাগৰ মন্থন কৰিছিলে। মানে এই বিষয়ে আমি মানে আমাৰ যিবিলাক প্ৰাচীন মানে ভাৰতৰ ধৰ্মপুথি যিবিলাক আছে, আমাৰ মহাভাৰতত পাম, আমি ৰামায়ণত পাম, মহাভাৰত, বেদ, উপনিষদ এইবিলাকত আমি মানে এইবিলাক পাওঁ যে কোনে কি কৰিছিলে, বহু বছৰ আগতে মানে দেৱতা আৰু অসুৰসকলে মিলি কি কৰিছিলে, তেওঁলোকে সাগৰ মন্থন কৰিছিলে, মঠিছিলে সাগৰখন, আৰু তাৰপৰা তেতিয়া কি হৈছিলে, অমৃত ওলাইছিলে, আৰু সেই অমৃত পান কৰিবলৈ দেৱতা আৰু অসুৰসকলৰ মাজত টনাজোৰা লাগিছিলে। আৰু সেই অমৃত যে ওলাইছিলে, সেই অমৃতখিনি মানে তেওঁলোকে আগতেই জানিছিলে যে অমৃত ওলাব, আৰু সেই অমৃতখিনি মানে মানে উলিয়াবলৈ কি কৈছে, দেৱতা আৰু অসুৰ দুয়োটা দলেই মানে লগ লাগি লৈছিলে। গতিকে যেতিয়া অমৃতখিনি ওলালে, তেতিয়া মানে দুয়োটা পক্ষৰ মাজত কি হ'ল, কাজিয়া লাগিছিলে যে আমি অমৃত খাম। কেলে অমৃত খোৱাৰ লগত কাজিয়া লাগিছিলে, যিহেতু আগেয়ে মানে দেৱতাসকলে দব্যবাণী কৰি দিছিলে, মানে ঈশ্বৰে মানে দব্যবাণী কৰি দিছিলে যে যিয়ে মানে অমৃত পান কৰিব সিয়ে অমৰ হ'ব, মানে যিমান যুদ্ধ লাগিলেও মানে তেওঁলোকৰ মৃত্যু নহয়, তেওঁলোক মৃত্যুঞ্জয় হ'ব। গতিকে দেৱতাসকলেও খাবলৈ মানে টনাজোৰা কৰিছিলে, অসুৰসকলেও খাবলৈ টনাজোৰা কৰিছিলে, যিহেতু যিয়ে অমৃত পান কৰিবলৈ সক্ষম হ'ব সিয়ে কি কৰিব, অমৰত্ব লাভ কৰিব। আনহাতে যদি অসুৰসকলে কেনেবাকৈ দেৱতাসকলক অতিক্ৰমী অমৃত পান কৰিবলৈ সক্ষম হয়, তেনেহ'লে কি হ'ব, অসুৰসকলৰ মানে তেওঁলোক মানে অত্যাচাৰৰ প্ৰকোপত স্বৰ্গ, মৰ্ত্য আৰু পাতালত দেৱতা, মানৱ আদি সকলোৰে মাজত হাহাকাৰ লাগিব। তাৰমানে কি, দেৱতা আৰু অসুৰসকল এই দুয়োটা পক্ষৰ মাজত আগতে মানে কি হৈছিলে, সঘনাই মানে কাজিয়া হৈছিলে, মাৰ পিট মৰা কটা হৈছিলে। গতিকে মানে কি হ'ল, তেওঁলোকে মানে কি, তাৰপিছতে মানে কি হ'ল, মানে দুয়োটা পক্ষই মানে লগ লাগি মানে যেতিয়া মানে অমৃত মন্থন কৰিলে, সাগৰ মন্থন কৰিলে, তাৰ পৰা অমৃত ওলালে, আৰু এই সকলোবিলাকৰ বিষয়ে মানে ভগৱান শ্ৰীহৰিয়ে আগতীয়াকৈ জানিছিলে, আৰু তেখেতে মানে এই সকলোবিলাক, মই সেইকাৰণে তোমালোকক আগতে কৈছোঁ নহয় যে তেওঁ আছিলে এই জগতৰ মানে স্ৰজক, তেওঁ প্ৰতিপালক, সংহাৰক, গোট সকলো তেওঁ মানে আগতেই মানে তেওঁ পূৰ্ব নিৰ্ধাৰিতভাৱে মানে সকলো ঠিক কৰি থয় আৰু সেইমতে তেওঁ কৰি যায়, তেওঁৰে গোটেইবোৰ তেওঁৰে মানে তেওঁৰে সৃষ্টি, তেওঁৰে যি মন যায় কৰি যায়। সেইকাৰণে কৈছে যে, আৰু এটা কথা কৈছে যে, অসুৰসকলে যদি কেনেবাকৈ মানে দেৱতাসকলক মানে পিছ পেলায়, তেওঁলোকে যদি অমৃত খাবলৈ মানে সক্ষম হয়, তেতিয়াহ'লে কি হ'ব,
কোনো কালে আৰু মানে অসুৰসকলক মানে দেৱতাসকলে পৰাজিত কৰিব নোৱাৰিব। আৰু মানে অসুৰসকলৰ মানে প্ৰকোপত, অসুৰসকল সাধাৰণতে কি হয়, ৰাক্ষস যিবিলাকক আমি সাধাৰণ ভাষাত কওঁ, এই ৰাক্ষসবিলাক মানে কি আছিলে, বহুত অত্যাচাৰী আছিলে। সিহঁতে মানে মানুহ নৰহত্যা কৰিবলৈ মানে অকণো নৰ বুলিয়ে নহয়, তেওঁলোকৰ মানে অত্যাচাৰৰ প্ৰকোপত মানে মানুহটো বাদেই দেৱতাসকলো মানে পলাই সাৰি মানে য'ত ত'ত পলাই মানে থাকিছিলে। সেইকাৰণে কৈছে যে এই মানে অসুৰসকলৰ অত্যাচাৰত কি কৰিছিলে, স্বৰ্গ মৰ্ত্য আৰু পাতালত দেৱতাসকলেই অকল নহয় মানুহ আদি যিমান আছিলে চবৰ মাজত হাহাকাৰ লাগি গৈছিলে। আৰু যদি মানে দেৱতাসকলক অতিক্ৰম কৰি অসুৰে খাবলৈ সক্ষম হয় অমৃতখিনি, তেতিয়াহ'লে এই সকলোৰে মাজত কি হৈ যাব, হাহাকাৰ লাগিব, মানে বৰ বিপদৰ মানে সকলো সন্মুখীন হ'ব। যিহেতু যিয়ে অমৃত পান কৰিব সিয়ে কি কৰিব, অমৃত অমৰত্ব লাভ কৰিব, আৰু অমৰত্ব লাভ কৰাৰ লগে লগে কি হ'ব, তেওঁলোকে মৃত্যুক জয় কৰিব, তেওঁলোকৰ মৃত্যু নহয়। আৰু সেইকাৰণে দেৱতাসকলে অমৰত্ব লাভ কৰাৰ পৰা বঞ্চিত হ'ব বুলি ভাবি বৰ ভয় খাইছিলে। কিন্তু এই মহাজগতৰ স্ৰষ্টা, পালক, ধাৰক, অন্তৰ্যামী, যি সকলো কথা জানে, এই অন্তৰ্যামী ভগৱান বিষ্ণুৱে কি কৰিছিলে, এই সকলো কথা আগতেই জানিছিলে। আনহাতে দেৱতাসকলেও এই বিষম সংকটৰ সময়ত কি কৰিছিলে, বিপদৰ পৰা ৰক্ষা পাবলৈ তেওঁলোকে কি কৰিছিলে, ভগৱান বিষ্ণু বা শ্ৰীকৃষ্ণক স্তুতি কৰিছিলে। আৰু এই মানে এই যে আগন্তুক যে যিটো বিপদ, এই বিপদৰ পৰা মানে তেওঁলোকে জানিছিলে দেৱতাসকলে যে আমি তেতিয়াহে হাত সাৰিব পাৰিম যেতিয়া আমাক ভগৱান বিষ্ণুৱে তেওঁলোকক মানে কি কৰিব, আশীৰ্বাদ দিব, তেওঁৰ আশীষ লাভ কৰিব। আৰু সেইকাৰণে তেওঁলোকে কি কৰিছিলে, ভগৱান বিষ্ণু বা শ্ৰীকৃষ্ণক তেওঁলোকে একেবাৰে একান্ত চিত্তে তেওঁলোকে স্তুতি কৰিছিলে, আৰাধনা কৰিছিলে যে তেওঁলোকক যেন এই মহান বিপদৰ অথাই সাগৰৰ পৰা তেওঁলোকক মানে কি কৰে, মানে উদ্ধাৰ কৰে। আৰু দেৱতাসকলক সহায় কৰিবৰ বাবে কি কৰিছিলে, শ্ৰীকৃষ্ণই এগৰাকী অপৰূপা সুন্দৰী নাৰী মোহিনীৰ ৰূপ ধাৰণ কৰি মানে নিজৰ অপৰূপ সৌন্দৰ্যৰে তথা লয়লাস ভংগীৰে, ইমান সুন্দৰী মানে মহিলা এগৰাকী মানে নাৰী এগৰাকী ৰূপ ধৰি তেওঁ কি কৈছিলে, ইমান মানে সুন্দৰকৈ মানে অংগী ভংগী দেখুৱাই খোজকাঢ়ি মানে দেৱতাসকলক এনেকুৱা মানে অসুৰসকলক এনেকুৱাকৈ মোহিত কৰিলে যে অসুৰসকলে সকলো কথা পাহৰিলে, পাহৰি তেওঁলোকে কি কৰিলে, মোহিনীকে চাই থাকিবলৈ ধৰিলে। আৰু সেই সময়তে কি কৰিলে, সেইটোৱে কৈছে যে এনেকুৱাকৈ মানে অসুৰসকলক মানে তেওঁলোকৰ মনোযোগ আকৰ্ষণ কৰিলে যে মোহিনীয়ে কেতিয়ানো চেক বুজি দেৱতাসকলক অমৃত পান কৰোৱাই দেৱতাসকলৰ পৰম ভীত সাধন কৰিলে অসুৰসকলে একো তুলকিবই নোৱাৰিলে। মানে মোহিনীৰ যি মানে অপৰূপ ৰূপ লাৱণ্য সেইবিলাক দেখি মানে একেবাৰে মানে তাকে মোহিনীকে চাই থাকিলে, মোহিনীকে চাই থাকিলে ৰাক্ষসবিলাকে মানে তেওঁলোকে পাহৰিয়ে থাকিলে, তেওঁলোকে যে অমৃত পান কৰিব লাগিব বা অমৃতৰ কাৰণে মানে তেওঁলোকেও যে মানে আগবাঢ়ি যাবলৈকে পাহৰি থাকিলে। আৰু সেই সুযোগতে কি কৰিলে, ভগৱান শ্ৰীহৰিয়ে মানে অসুৰসকলক অতিক্ৰম কৰি তেওঁলোকে তেওঁ কি কৰিলে, দেৱতাসকলক অমৃত পান কৰোৱাই অমৰত্ব দিলে। আৰু সেইটোৱে কৈছে যাৰ ফলত দেৱতাসকলে কি কৰিলে, অমৰত্ব লাভ কৰিলে বা অমৰত্ব লাভ কৰিবলৈ সক্ষম হ'ল। গতিকে দেৱতাসকলৰ এই পৰম মানে এই পৰম হিতকৰ কাৰ্য কোনে সাধন কৰিলে, ভগৱান বিষ্ণুৱে, সেইটোৱে কৈছে তোমালোকক। এইদৰেই পৰম ব্ৰহ্ম শ্ৰীকৃষ্ণই দেৱতাৰ কাৰ্য সাধন কৰিলে। এতিয়া তোমালোকে 4 নম্বৰ প্ৰশ্নটো চোৱা, মাকৰ কি কি গুণৰ কথা ক'বলৈ শিশু কৃষ্ণৰ লাজ লাগে বুলি কৈছিলে, কথাখিনি তোমাৰ নিজৰ ভাষাৰে বা কথাৰে বহলাই লিখা। তোমালোকক মই পুনৰ এবাৰ কৈছোঁ যে এই গোটেই কানাই চাতুৰী কবিতাটো শিশু কৃষ্ণ আৰু তেওঁৰ মাতৃ যশোদাৰ মাজত মানে কথোপকথনৰ যোগেদি মানে গোটেই কথাখিনিয়ে বৰ্ণনা আছে। এতিয়া তেওঁ মানে মাকৰ গুণ, ইয়াত মানে গুণ মানে কি জানা, এইটো গুণ নহয় দুখ, মানে তেওঁ মাকক মানে কি কি কথা বেয়া পাইছিলে সেইখিনি কথা কৈছে, যে তেওঁ মাকৰ কি কি গুণৰ কথা ক'বলৈ শিশু কৃষ্ণৰ লাজ লাগে। গুণৰ কথা ক'বলৈ মানুহৰ লাজ নালাগে, মানে কি ইয়াত গুণ বুলি কৈছে, তাৰমানে কি মা তেওঁ মাকক কিছুমান কথাত মানে বেয়া পাইছিলে, কিছুমান কথাত তেওঁ মাকৰ প্ৰতি অভিযোগ আছিলে, গতিকে সেইখিনি কথাকে শিশুকৃষ্ণই মানে কৈছে যে এই কথাখিনি ক'বলৈ মোৰ লাজ লাগে। গতিকে এই কথাখিনি তোমালোকে এতিয়া বুজাই লিখিব লাগিব। উত্তৰ চোৱা, পৰম ব্ৰহ্ম ভগৱান শ্ৰীহৰিৰ অষ্টম অৱতাৰ শ্ৰীকৃষ্ণৰ মাতৃ আছিলে কোন, গোৱালৰ ৰজা নন্দৰ পত্নী যশোদা। আৰু এইখিনি কথা তোমালোকে যেতিয়া তোমালোকে সদায় মনত ৰাখিবা, যেতিয়া আৰম্ভণি কৰিবা, আৰম্ভণিটো তোমালোকৰ সদায় ভাল হ'ব লাগিব, আৰম্ভণিটোৱে তোমালোকৰ পৰীক্ষকক আকৰ্ষণ কৰিব পাৰিব লাগিব, আৰু তোমালোকৰ লিখনিবোৰ ভাল কৰিবা, তোমালোকৰ লিখনিৰ জৰিয়তে পৰীক্ষকে গম পাব লাগিব যে তোমালোকে অসমীয়া লিখিব জানা, তোমালোকে অসমীয়া ভালদৰে বুজি পোৱা, তোমালোকৰ লিখনিৰ যোগেদিয়ে পৰীক্ষকে তোমালোকৰ মনৰ সকলো কথা গম পাব, সেইকাৰণে তোমালোকে ভালদৰে লিখিবলৈ যত্ন কৰিবা আৰু বুজি লিখিবা। এতিয়া এই পাঠটিৰ কবি শ্ৰীধৰ কন্দলীদেৱে কি কৈছিলে, শিশুকৃষ্ণৰ ঐশ্বৰিক গুণসম্পন্ন শিশুৰ পৰিৱৰ্তে সাধাৰণ মানৱ শিশুসকলৰ দৰে মান অভিমানেৰে ভৰা মানৱ শিশু এটিৰ অতি সুন্দৰ আৰু সাৱলীৰ ৰূপত উপস্থাপন কৰিছে। তাৰমানে প্ৰথম কথা হ'ল, তেখেত মানে কি আছিলে, পৰম ব্ৰহ্ম শ্ৰীহৰিয়ে
অষ্টম অৱতাৰত মানে কি কৰিছিলে, শ্ৰীকৃষ্ণৰ ৰূপ লৈ, মানৱ ৰূপ লৈ তেওঁ মানে গোৱালৰ মানে ৰজা নন্দ আৰু যশোদাৰ ঘৰত মানে তেওঁ কি কৰিছিলে, জন্ম লাভ কৰিছিলে। আৰু এটা কথা তোমালোকে মনত ৰাখিবা, এই পাঠটোৰ কবি শ্ৰী কন্দলীদেৱে কি কৰিছে, শিশুকৃষ্ণৰ ঐশ্বৰিক গুণ সম্পন্ন, তাৰমানে কি তেখেত আছিলে ঈশ্বৰৰ অৱতাৰ, গতিকে ঈশ্বৰৰ অৱতাৰ হিচাপে তেওঁ ঈশ্বৰৰ ঐশ্বৰিক যিবিলাক গুণ, ভগৱানৰ যিবিলাক গুণ মানে যিবিলাক গুণাৱলী, সেইবিলাক দেখুৱাব বিচৰা নাছিলে। তাৰ পৰিৱৰ্তে তেখেতে কি কৰিছিলে, শ্ৰীকৃষ্ণৰ ৰূপত মানুহ হিচাপে যিখিনি কাম কৰি দেখুৱাই থৈ গৈছে, মানে জগতবাসীক তেওঁ এটা আৰ্হি দেখুৱাই থৈ গৈছিলে। সেইটোৱে কৈছে যে তেওঁ ইয়াত মানে সাধাৰণ যিবিলাক মানৱ শিশু, আমি মানুহৰ সন্তানবিলাকে মানে শিশুসকলে আমাৰ যি মান অভিমান থাকে, খং ৰাগ দুখ মানে বেদনা যিবিলাক থাকে, সেইবিলাকৰ তেওঁৰ তেনেকুৱাই আছিলে। সেইটো কৈছে যে মান অভিমানেৰে ভৰা মানৱ শিশু এটি এটা অতি সুন্দৰ আৰু সাৱলীল ভাষাত তেওঁ আমাৰ আগত দাঙি ধৰিছে। এতিয়া চোৱা, বিভিন্ন কথাত এই অখণ্ড ব্ৰহ্মাণ্ডৰ অধিকাৰী শিশুকৃষ্ণৰ মাতৃ যশোদাৰ প্ৰতি তেওঁ কি আছিলে, অভিযোগ আছিলে, তাৰমানে বহুত কথাত তেওঁ মাকক বেয়া পাইছিলে। ইয়াৰ মানে মূল কথাটো হৈছে যে সৰু কালচোৱাত শিশুকৃষ্ণ বৰ অঘাইতং আছিলে, তেখেতে বহুতো দুষ্টামী ভৰা কাম কৰিছিলে, আৰু যাৰ বাবে তেওঁ কি কৰিছিলে, মাতৃ যশোদাই তেওঁক শাস্তি বিহিছিলে, আৰু এই কথাটো তেওঁ ভাল পোৱা নাছিলে। সেইটো কৈছে যে বিভিন্ন কথাত তেওঁ মানে কি কৰিছিলে, এই বিশ্ব ব্ৰহ্মাণ্ডৰ অধিকাৰী শিশুকৃষ্ণৰ মাতৃ যশোদাৰ প্ৰতি তেওঁ অভিযোগ আছিলে, তেওঁ বেয়া পাইছিলে মানে, যাৰ বাবে তেওঁ মনত অত্যন্ত দুখ পাইছিলে। তেওঁ দুষ্টামী ভৰা কাম কৰিছিলে আৰু যাৰ বাবে তেওঁ শাস্তি পাইছিলে, কিন্তু শাস্তি পোৱাটো তেওঁ ভাল পোৱা নাছিলে, সেইটো তেওঁ কি কৰিছিলে, বেয়া পাইছিলে। এতিয়া ধৰা তোমালোকে চাবাচোন, সৰু সৰু ল'ৰা ছোৱালীবিলাকে বেয়া কাম কৰে, বেয়া কাম কৰিলে তেওঁলোকক যেতিয়া মাকবিলাকে মাৰে বা কিবা এটা মানে তেওঁলোকক শাস্তি দিয়ে, তেওঁলোকে ভাল পায় জানো, মৰাৰ কাৰণে তেওঁলোকে বেয়া পায়। সেইটো শ্ৰীকৃষ্ণৰো সেইটোৱে হৈছিলে, তেওঁ ঈশ্বৰ হিচাপে নহয়, তেওঁ শিশু হিচাপে দেখুৱাইছিলে আন আন শিশুসকলৰ দৰে, তেওঁ বেয়া কাম কৰিছিলে, বেয়া কাম কৰাৰ কাৰণে মাতৃ যশোদাই তেওঁক মানে শাস্তি বিহিছিলে, আৰু যিটো মানে তেওঁ বেয়া পাইছিলে, সেইটোৱে কৈছে। আৰু তেওঁ কি কৰিছিলে, অপমানবোধ কৰিছিলে, আৰু মাকে শাস্তি দিছিলে, শাস্তি দিয়াৰ কাৰণে তেওঁ কি কৰিছিলে, লাজ পাইছিলে, তাৰমানে বেয়া পাইছিলে। আনহাতে মাতৃ যশোদাক মানে কি কৰিছিলে, আগে সকলোৱে কি বুলি কৈছে, কাঠবাজি বুলি হাঁহিছিলে, তেওঁ মানে কি কথাত বেয়া পাইছিলে চোৱা, কাঠবাজি মানে কি, যিবিলাক মানে তিৰোতাৰ মানে সাধাৰণতে ল'ৰা ছোৱালী নাথাকে তেওঁলোকক কাঠবাজি বুলি কয়, আৰু শ্ৰীকৃষ্ণৰ মানে জন্মৰ আগতে মানে কি কৰিছিলে, যশোদা সকলোৱে কি কৰিছিলে, কাঠবাজি বুলি কৈছিলে, মানে কি ল'ৰা ছোৱালী নথকা মানে মহিলা বুলি তেওঁক হাঁহিছিলে। আৰু যেতিয়া মানে তেওঁৰ মানে ঘৰলৈ শ্ৰীকৃষ্ণ আহিল, তেতিয়া মানে তেওঁ সেই যিটো অপমান, মানুহে যে তেওঁক আগতে হাঁহিছিলে, এতিয়া মানে হাঁহিব নোৱাৰা হ'ল, সেই কথাটো কৈছে। আৰু এটা কথা মই তোমালোকক এতিয়া কৈ থওঁ, মানে শ্ৰীকৃষ্ণৰ আচল মাক কিন্তু যশোদা নাছিলে, তেওঁ আছিলে কোন, দৈৱকী আৰু বসুদেৱৰ মানে পুত্ৰ আছিলে, কিন্তু বাসুদেৱে কি কৰিছিলে শ্ৰীকৃষ্ণক, মানে এই বিষয়ে মই তোমালোকক মানে আগতে কৈছোঁ আৰু আজি মই বেছিকৈ নকওঁ। আৰু বাসুদেৱে তেওঁক কি কৰিছে, শ্ৰীকৃষ্ণক মানে ৰক্ষা কৰিবৰ বাবে তেওঁ আহি নন্দ যশোদাৰ ঘৰত মানে শ্ৰীকৃষ্ণক থৈ গৈছিলে, আৰু তেওঁলোকৰ জীয়াৰী যোগমায়াক মানে তেওঁ লৈ গৈছিলে। গতিকে এই মানে এই কথাটো মানে যশোদাই প্ৰথমতে নাজানিছিলে, যশোদাই মানে সেইকাৰণে শ্ৰীকৃষ্ণক কি কৰিছিলে, নিজৰ সন্তান হিচাপে পালন কৰিছিলে। সেইটো কৈছোঁ যে নন্দ আৰু যশোদাৰ ঘৰত মানে যেতিয়া শ্ৰীকৃষ্ণৰ জন্ম হ'ল, জন্ম হোৱাৰ লগে লগে আগতে যে যিবিলাক মানুহে যশোদাক মানে কাঠবাজি বা ল'ৰা ছোৱালী নোহোৱা তিৰোতা বুলি হাঁহিছিলে, সেই যি অপবাদ মানে তেওঁক মানুহে দিছিলে, সেই অপবাদৰ পৰা ৰক্ষা পৰিলে। সেইটোৱে কৈছে শ্ৰীকৃষ্ণই যে শ্ৰীকৃষ্ণৰ আগমনে তেওঁক সেই অপবাদৰ পৰা ৰক্ষা কৰিছিলে, মানে শ্ৰীকৃষ্ণৰ জন্ম নোহোৱালৈকে তেওঁ সকলোৱে হাঁহিছিলে, শ্ৰীকৃষ্ণৰ জন্ম হোৱাৰ লগে লগে তেওঁ সেই মানে মানুহে আৰু হাঁহিব নোৱাৰা হ'ল, কিন্তু মাতৃ যশোদাই এই পৰম উপকাৰৰ কথা পাহৰি পুত্ৰ শ্ৰীকৃষ্ণক মৰম স্নেহ নকৰে। এইটো এটা শ্ৰীকৃষ্ণৰ মানে অভিযোগ আছিলে যে তেওঁৰ জন্ম হোৱাৰ আগতে মাকক সকলোৱে হাঁহিছিলে, এতিয়া তেওঁৰ জন্ম হোৱাৰ পাছত মানে মাক যশোদাক মানে যশোদাই মানে এই কথাটো ভাবি পাব লাগিছিলে যে মোৰ যে আগতে মানুহে হাঁহিছিলে, এই ল'ৰাটো জন্ম হোৱাৰ পাছততো মোক মানুহে হাঁহিব নোৱাৰা হ'ল, গতিকে মানে যিমান মানে তেওঁ দুখী কাম কৰিলেও মানে শ্ৰীকৃষ্ণই বিচাৰিছিলে তেওঁক মাকে মৰম কৰক, কিন্তু মাক যদিও তেওঁ মাতৃ আছিলে তথাপিতো তেওঁ কি কৰিছিলে, নিজৰ পুত্ৰক মানে যে বেয়া কাম কৰাৰ পৰা বিৰত ৰাখিব বিচাৰিছিলে, আৰু সেইকাৰণে তেওঁ কি কৰিছিলে, দুষ্টামী যেতিয়া কৰে শ্ৰীকৃষ্ণই, তেওঁক শাস্তি দিছিলে, আৰু যিটো শ্ৰীকৃষ্ণই বেয়া পাইছিলে, আৰু তেওঁ ভাবিছিলে যে মাকে তেওঁক মৰম স্নেহ নকৰে। তাৰপাছত আৰু অভিযোগ আছিলে, কি অভিযোগ আছিলে চোৱা, বাঁহৰ বাঁহী বজাই বজাই শ্ৰীকৃষ্ণৰ দুয়োটা আঙুঠ ফাটি তেজ ওলাই গৈছিলে, অথচ মাতৃ ৰাণী যশোদাই মাথোন ছয়ৰতী সোণেৰে তেওঁক বাঁহী এটাকে গঢ়াই দিয়া নাই। তাৰমানে কি, নন্দ আৰু যশোদা, তোমালোকে মনত ৰাখিবা, এই নন্দ আছিলে গোৱালসকলৰ ৰজা, আৰু গতিকে মানে স্বাভাৱিকতে ৰজাৰ পত্নী ৰাণী হ'ব, গতিকে ৰাণী যশোদা মানে যিহেতু ৰাণী আছিলে, গতিকে তেওঁ মানে যিহেতু
তেওঁৰো মানে যথেষ্ট সা সম্পত্তি আছিলে গতিকে তেওঁ ইচ্ছা কৰিলে কি ক'ব পাৰিলেহেঁতেন শ্ৰীকৃষ্ণক মানে সোণৰ বাঁহী এটা মানে বেছি সোণো নালাগে বুলি কৈছে যে চৰতী সোণহে লাগে সেই চৰতী সোণেৰে তেওঁ এটা সাধাৰণ বাঁহী বজা বনাই দিব পাৰিলেহেঁতেন কিন্তু তেওঁ কি কৰিলে শ্ৰীকৃষ্ণক মানে সেই বাঁহীটো গঢ়াই নিদিয়াৰ কাৰণে বাঁহৰ বাঁহীটো বজাই বজাই মানে শ্ৰীকৃষ্ণৰ কি হৈছিলে বুলি কৈছে দুয়োটা ওঠৰ পৰা তেজ ওলাই গৈছিলে সেইটোৱে শ্ৰীকৃষ্ণ কৈছে যে মোৰ মানে বাঁহৰ বাজি বাঁহী বজাই বজাই মোৰ মানে উদুটা ফাটি গৈছে অথচ মোৰ মা ৰাণী কিন্তু ৰাণী হোৱা স্বত্বেও তেওঁ মাথোন মানে চৰতী সোণেৰে মোক বাঁহী এটাকে গঢ়াই দিব পৰা নাই গতিকে তেওঁ যিমানবিলাক ধন সম্পত্তি যে তেওঁ হাঁচিছে মানে গাঁতত পুতি পুতি থৈছে হাঁচি থৈছে সকলোবিলাকতে জুই লাগিব বুলি তেওঁ মানে কি কৰিছিলে মাকক মানে অভিযোগ কৰিছিলে মাকক মানে কৈছিলে তাৰপাছত কি বুলি কৈছে চোৱা আৰু তেওঁৰ অভিযোগ আছিলে ৰজাৰ পুত্ৰ হোৱা স্বত্বেও শিশুকৃষ্ণই কি কৈছিলে দিনৰ দিনটো অনাই বনাই গুৰু চৰাই থাকিবলগীয়া হয় তাৰমানে আজিকালিৰ যুগৰ দৰে তেতিয়াৰ দিনত শিক্ষা দীক্ষা বা মানে স্কুল কলেজ নাছিলে পঢ়া শালি নাছিলে গতিকে তেতিয়া মানে ৰজাৰ পুত্ৰসকলেও গৰু চৰাই আছিলে আৰু দৈনন্দিন যিমানবিলাক কাম কাজ তেওঁলোকে শিকিবলগীয়া হৈছিলে গতিকে সেইটোৱে কৈছে শ্ৰীকৃষ্ণ যে মই ৰজাৰ পুত্ৰ হয় ৰজাৰ পুত্ৰ হোৱাৰ স্বত্বেও মই কি কৰিবলগীয়া হৈছে বুলি কৈছে দিনৰ দিনটো গৰু চৰাই থাকিবলগীয়া হয় মাকে মানে ইচ্ছা কৰা হাতত মানে তেওঁক ধৰা গৰু চৰাবলৈ মানে নিদি নপঠিওৱা হ'লেও হয় কিন্তু মানে নহয় শিশুকৃষ্ণই মানে গৰু চাউলৰ চৰাবলগীয়াত পৰিছিলে গতিকে এই কথাটো শিশুকৃষ্ণই ভাল নাপাইছিলে তাৰপিছত আকৌ কৈছে যে ইফালে গৰু চৰাবলৈ যাওঁতে মাতৃ যশোদা ইমানেই কম পৰিমাণৰ অন্ন দি পঠিয়াইছে বা পঠিয়াই যে এগৰাহ খালে বিছগৰাহ খাবলৈকে নোজোৰে তাৰমানে দিনৰ দিনটো গৰু চৰাবলৈ যায় আৰু তেওঁলোকে মানে ধৰা দুপৰীয়া খাবলৈ মাকহঁতে কি কৰে তেওঁলোকক মানে খোৱা বস্তু দি পঠিয়ায় অন্ন দি পঠিয়ায় বিভিন্ন ধৰণৰ মানে খোৱা বস্তু দি পঠিয়ায় আৰু শ্ৰীকৃষ্ণই মানে এটা মানে অভিযোগ কৰিছে যে তেওঁ মাকে মানে ইমানেই কম পৰিমাণৰ অন্ন বা খোৱা বস্তু দি পঠিয়ায় যে তেওঁ এবাৰহে খাবলৈ জোৰে আৰু এবাৰ খাওঁ বুলি ক'লে মানে নাই মানে এয়া মানে তেওঁৰ অভিযোগ হয় তেনেকুৱাটো সাধাৰণতে নহয় কিন্তু মানে তেওঁ মাকৰ লগত মানে জিকিব বিচাৰিছিলে মাকে যে তেওঁক শাস্তি দিছিলে তেওঁ লাজ পাইছিলে বেয়া পাইছিলে গতিকে মাকক তেওঁ মানে যি বিভিন্ন ধৰণে পাকে প্ৰকাৰে মানে তেওঁ কি কৰিব বিচাৰিছিলে মানে মাকক দুখী কৰিব বিচাৰিছিলে সেইটোৱে কৈছে যে মাকে মানে ইমান কম পৰিমাণৰ মানে খোৱা বস্তু দি পঠিয়াই যে তেওঁ এবাৰহে খাবলৈ যায় পিছৰবাৰ খাবলৈ নোজোৰে ফলত তেওঁ কি কি কৰিব লাগে গোটেই দিনটো লঘোণে ভোকে গৰু চৰাই থাকিবলগীয়া হয় ইয়াৰোপৰি ৰজাৰ পুত্ৰ হোৱা স্বত্বেও নতুৱা টনা পিন্ধি গৰু চৰোৱাৰ লগতে দিনৰ দিনটো গৰুৰ পিছে পিছে দৌৰি বা লগৰি ফুৰোঁতে তেওঁ কাঁইতে ঔট পিন্ধাৰ ফলত শ্ৰীকৃষ্ণই বৰ কষ্ট অনুভৱ কৰে তাৰমানে নতুৱা টনা মানে কি মানে কম কাপোৰ পিন্ধা মানে তেওঁ মানে ইমান মানে তেওঁ ৰজাৰ পুত্ৰ আছিলে তথাপিতো মানে তেওঁ কি কৰিবলগীয়া হৈছিলে খুব কম পৰিমাণৰ কাপোৰ পিন্ধি গৈছিলে আৰু গৰু চৰাবলৈ হ'লে কি হয় গৰু ইফালে ইফালে দৌৰি ফুৰে গতিকে গৰুৰ লগে লগে মানে শ্ৰীকৃষ্ণও দৌৰি ফুৰিবলগীয়া হয় আৰু দিনৰ দিনটো তেওঁ গৰু পাছে পাছে যেতিয়া দৌৰি ফুৰোঁতে মানে কি হয় মানে তেতিয়া মানে য'ত ত'ত মানে কাঁইট থাকে ক'ৰবাত বোলে গছৰ জোঙা কিবা এটাই থাকিলে গতিকে কম কাপোৰ পিন্ধি যোৱাৰ কাৰণে মানে কি হয় তেওঁৰ ভৰি হাতবোৰ মানে অকণমান ওলাই থাকে সেই ওলাই থোৱাৰ দুখৰত মানে কি হয় মানে কাঁইটে পিন্ধে আৰু তাৰ ফলত মানে শিশুকৃষ্ণই বৰ দুখ পায় আৰু এই কথাটোত মানে তেওঁ খং উঠে মাকৰ ওপৰত সেইটো কৈছে যে মাক যশোদা শিশুকৃষ্ণৰ মানে অকলো আপডাল বা চোৱা চিতা নকৰে এইবিলাক মানে কি শ্ৰীকৃষ্ণ মানে তেওঁ মাকৰ প্ৰতি অভিযোগ যে তেওঁ মাকক মানে দুখ উলিয়াব বিচাৰিছিলে প্ৰতিটো কথাতে মানে যে মাকৰ দুখ উলিয়াইছিলে যাতে মাকে যিমানবিলাক ক্ষেত্ৰত মানে তেওঁ গালি পাৰিছিলে তাতকৈও মানে তেওঁ মাকৰ বেছি দুখ মানে উলিয়াই দিছিলে যে তেওঁ মানে মাক মানে মাকক পাকে প্ৰকাৰে মানে কি কৰিব বিচাৰিছিলে দুখী কৰিব বিচাৰিছিলে সেইটো মাক যশোদা শিশুকৃষ্ণ মানে কি কি নকৰে বুলি কৈছে অকণো আপডাল নকৰে বা চোৱা চিতা নকৰে তেওঁ যে দিনৰ দিনটো গৰু চৰাই থাকে সেই গৰু চৰাই থাকোঁতে কি হয় ধূলি পৰি পৰি মানে তেওঁৰ কেঁকুৰা চুলিবোৰ কুকুহা চৰাইৰ দৰে ইটাবৰণীয়া হৈ পৰিছে তাৰমানে কুকুহা চৰাই মানে এবিধ মানে সৰু চৰাই হয় কুকুৰাৰ নিচিনা সৰু চৰাই হয় আৰু বৰণটো মানে ইটাবৰণীয়া গতিকে সেই কুকুৰা চৰাই যেনেকুৱা মানে বৰণটো ইটাবৰণীয়া শ্ৰীকৃষ্ণৰ মানে চুলিকেইডালো কি হৈ গৈছে বুলি কৈছে তেওঁ মানে চুলিখিনি কেঁকুৰা আছিলে আৰু দিনৰ দিনটো মানে তেওঁ যে গৰু চৰাই ফুৰে গৰু চৰাই ফুৰাৰ ফলত মানে চুলিত মানে গোটেই ধূলি পৰি পৰি চুলিখিনি ইটাবৰণীয়া হৈ গৈছে সেইটো কৈছে তথাপিতো মাতৃ যশোদাই শিশুকৃষ্ণৰ মূৰত তেল লগোৱাৰ নামকে নলয় মানে কি মানে সেইটোৱে ক'ব বিচাৰিছে যে মাকে মানে মূৰ আঁচুৰি তেওঁক মানে ধুনীয়াকৈ তেল টেঙা লগাই মানে ভাল কৰি থ'ব লাগে কিন্তু মানে মাকে তেওঁ আপডাল নোলোৱাৰ কাৰণে বা আপডাল নকৰাৰ কাৰণে চোৱা চিতা নকৰাৰ কাৰণে তেওঁ দিনৰ দিনটো গৰু চৰাই ফুৰোঁতে ধূলি পৰি পৰি তেওঁৰ চুলিবোৰ কি হৈ গৈছে বুলি কৈছে ইটাবৰণ মানে ধৰিছে বুলি কৈছে যাৰ ফলত শিশুকৃষ্ণৰ চুলিও লাহে লাহে জতা বান্ধিবলৈ ধৰিছে তাৰমানে মাকে মানে মূৰ আঁচুৰিও নিদিয়ে মূৰত তেলো নিদিয়ে মূৰ মানে তেনেকুৱা কৰাৰ কাৰণে কি হৈছে বুলি কৈছে তেওঁ চুলিত মানে লাহে লাহে জতা বান্ধিবলৈ জতা মানে কি গোটা মাৰে কেইবাদিনো মূৰ আঁচুৰি নাআচুৰিলে চাবাচোন তোমালোকৰ চুলিবোৰতো মানে জত মানে জত লাগি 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 মানে কি হ'ব গোটা হৈ যাব মানে সেইটোৱে কৈছে শিশুকৃষ্ণই যে মাকে তেওঁ অকণো আপডাল নকৰে দিনৰ দিনটো গৰু চৰাবলৈ যায় যায় আৰু মানে তেওঁৰ মূৰ চুৰ আঁচুৰি ধুনীয়াকৈ তেল টেঙা দি মানে আপডাল কৰিব লাগে সেইখিনি মাকে
নকৰে এইবিলাক আছিলে তেওঁৰ অভিযোগ সেইটোৱে কৈছে যে এনেবোৰ কথা ভাবিলে শিশুকৃষ্ণৰ মন অত্যন্ত দুখেৰে ভাৰাক্ৰান্ত হৈ কান্দুনিয়ে ওলাই আহে মানে এই যে গোটেই কথাখিনি তেওঁ মাকৰ যিখিনি অভিযোগ মানে ইয়াত মানে কৈছে যে মাকে তেওঁক অমুক কৰি নিদিয়ে তমুক কৰি নিদিয়ে এই গোটেই কথাখিনি মানে তেওঁ যেতিয়া ভাবে তেওঁ মনটো মানে বৰ দুখ লাগে যে মই ৰজাৰ পুত্ৰ হয় অথচ মই গৰু চৰাবলগীয়া হয় গৰু চৰাবলৈ গ'লেও মই আকৌ মানে আধাপেটীয়াকৈ থাকিবলগীয়া হয় আৰু মোক মানে ৰজাৰ ল'ৰাৰ দৰে মানে ল'ৰাবোৰে যেনেকৈ মানে সুন্দৰ সাজপাৰ পিন্ধি কাপোৰ কানি পিন্ধি ঘূৰি ফুৰে মই তেনেকুৱা কাপোৰ নাপাওঁ মই সেই নতুৱা টনাৰ দৰে অকণমান কাপোৰ পিন্ধি দিনৰ দিনটো গৰু চৰাই ফুৰাৰ বাবে কি হয় মোৰ মানে ভৰিয়ে হাতে মানে কাইতে পিন্ধে যাৰ ফলত মই বৰ কষ্ট অনুভৱ কৰোঁ সেইটোৱে কৈছে যে এইবোৰ বিভিন্ন ধৰণৰ অভিযোগ মানে তেওঁৰ যিবিলাক মানে আছে মাকৰ প্ৰতি এইবিলাকৰ বিষয়ে মানে যেতিয়া তেওঁ ভাবে তেওঁ মনটো ইমানেই দুখ লাগে যে মানে কান্দিয়ে পেলায় মানে আৰু সেইটোৱে কৈছে যে মাতৃ যশোদাৰ এনেবোৰ গুণাৱলী কথা মানে গুণ মানে কি দুখ এই দুখবোৰ মানে তেওঁ মাকক মানে ঠাট্টা কৰিছে বা ইটিকিং কৈছে যে এইবিলাক তোমাৰ গুণ মানে মানে কি এই দুখবিলাকৰ কথা ক'বলৈকে শ্ৰীকৃষ্ণৰ লাজ লাগে বুলি কৈছে আৰু এই কথাখিনি তোমালোকে মানে ভালদৰে বুজি প্ৰতিটো লাইন যে মোৰ নিচিনা হ'ব লাগিব এইটো কথা নহয় তোমালোকে নিজেও লিখিব পাৰিবা কিন্তু এই কথাখিনি তাৰ মাজত সোমাই থাকিব লাগিব এতিয়া ছাত্ৰ ছাত্ৰীসকল তোমালোকক মাজি ইমানখিনিয়ে প্ৰশ্ন মই তোমালোকক এইখিনি ইমানখিনিলৈকে মানে আলোচনা কৰিলোঁ তোমালোকে এই প্ৰশ্নৰ উত্তৰসমূহ ভালদৰে মানে বুজিবলৈ চেষ্টা কৰিবা আৰু যদি তোমালোকে কিবা বুজি নোপোৱা তোমালোকে মোক কমেণ্ট ছেকশ্যনত জনাবা আৰু ভালদৰে বাৰে বাৰে পঢ়ি বুজিবলৈ চেষ্টা কৰিবা আৰু তোমালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছা তোমালোকে লাইক কৰিবা আৰু তোমালোকৰ লগৰ সমনীয়াৰ লগত বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবা যাতে তেওঁলোকেও মানে কি হ'ব পাৰে মোৰ ভিডিঅ'বোৰ চাই উপকৃত হ'ব পাৰে আৰু তোমালোকে ছাবস্ক্ৰাইব কৰিবা যাতে মই নতুন ভিডিঅ' বনালে তোমালোকে তাৰ ন'টিফিকেশ্যন পোৱা